This is Uzoni Khobar, Dibrugarh Tinsukia, Tate Hubhadolisa. Tinidin Huri Hua, Hilborokhon of Fallout, Prosonor Hid Namise, Uzoni Homoloi. Hilabristia Hubhadolisa, Bohut Hai Paridise, Tetu and Hrajarot Kopise, Uzoni of Hombahi. Egoso Habik Poribe Horse, Tristi Jose, Hubhadolisa, Hitor, Amaze Luce, Uzoni Bahe. Uzoni Nagote, Guahati get Hurin, Ammoni of Homotopurise, Hitor Propha. হয় মৰাণত বৰফ পৰিছে শিলং অথবা কাশ্মীৰ নহয় মৰাণত জলবায়ুৰ অস্বাভাৱিক পৰিৱৰ্তন পৰিলক্ষিত হৈছে আৰু পুৱাৰে পুৱা এনে ধৰণে বৰফ পৰা পৰিলক্ষিত হৈছে এয়া হৈছে মৰাণ নগৰৰ ৰাজপথৰ দৃশ্য ৰাজপথত এনে ধৰণে এতিয়া হুকুলা আচ্ছাদন বৰফৰ আৰু কোৱাৰ প্ৰয়োজন যে এই বৰফৰ এই অস্বাভাৱিক পৰিৱৰ্তন পৰিলক্ষিত কৰিবলৈ অঞ্চলটো বহুলাই ৰাইজ উলাই অহা পৰিলক্ষিত হৈছে সমগ্ৰ পথ চোৱা দেখা গৈছে এনেকে কেবা ইঞ্চি এনে ধৰণে বৰফে পুত খাই আছে আৰু পুৱাৰে পৰা এনে ধৰণৰ অস্বাভাৱিক পৰিৱৰ্তন দেখা গৈছে মৰাণত যেতিয়া পুন প্ৰথমবাৰৰ বাবে এনে ধৰণৰ পৰিবেশৰ সৃষ্টি হৈছে আৰু ইয়াৰ স্থানীয় ৰাইজসকলে কি কয় আমি অকণমান কথা পাতিম কেতিয়াৰ পৰা বৰফ এনে ধৰণে পৰিছে বৰফ পাতিবা 5টা বজাৰ পৰা পৰিছে আপোনাৰ আধা ঘণ্টা 40 মিনিট তেনেকে পৰিল আগতে এনেকুৱা নাই হোৱা আজিয়ে প্ৰথম হৈছে এনে বেছিকে পৰিছে I got a knife for the Noga for it. Mount Analogas in the Hompon, Mount Anoda Disney Book. Oh, Black Proof had the Ida Saga. Give my mono disabled. How are you to come on a live or by Tabby Dalbar? Namaskar.